গছ থাকিলেহে মানুহ থাকিব। গছ অবিহনেই থাকিব খোজে দিশপুৰ। বৃক্ষ ঘাতকৰ ৰূপত ৰজাঘৰ। অক্সিজেন অবিহনে আমাৰ জীৱন বৃথা, এই কথা জনা হোৱাৰ দিনৰ পৰাই আমি শিকিছোঁ। পুৰণি কুঁহিপাতত কৌমানৰ পুথিত সকলোৱে পঢ়িছিল, গছ থাকিলেহে থাকিব মানুহ। এইবাৰ ছবি চাওক। ছবি ৰাজধানী দিশপুৰৰ পুৰণি সচিবালয়ৰ চৌহদৰ। সৌন্দৰ্যতাৰ নামত কাটি শাস্তাং কৰা হ'ল বটবৃক্ষ। সেউজ প্ৰকৃতিৰ অনন্য সৌন্দৰ্য চৰকাৰৰ বাবে আজি এলাগী। কংক্ৰিটৰ সৌন্দৰ্য এতিয়া চৰকাৰৰ প্ৰিয়। এই আপুৰুগীয়া গছসমূহ কাটি কংক্ৰিটেৰে গঢ়া হ'ব পাৰ্কিং প্লেচ। বন বিভাগৰ অনুমতিত এনেদৰে খুদ ৰাজধানী চহৰখনত 16 জোপাকৈ গছ কটা কাৰ্যত ক্ষোভিত সকলো। দায়বদ্ধ প্ৰাগ নিউজৰ এই বাতৰিৰ পিছত প্ৰতিক্ৰিয়া বহুজনৰ। বেয়া কথা, এইটো গৰিহণা দিব লাগে চৰকাৰক। এইবিলাক সংৰক্ষণ কৰিব লাগে, পুৰণা গছবিলাক জনমত গঠন কৰি এইটো প্ৰতিবাদ কৰিব লাগে আছোঁ। এইটো এইবিলাক কথাতে বাংগালোৰ যি পুৰণা পুৰণা গছবিলাক আছে মই গৈছোঁ, বা হায়দৰাবাদ আছে পুৰণা, মুঠতে নাখাতে তেওঁলোকে নাইকিয়া কৰিলে চৰকাৰৰ এইটো দোষ। ভালটো পোৱা নাই, গছ ৰাখিবহে লাগে। আমি এইটোতো অন্যায় হৈছে, গছ থাকিলেহে মানুহ থাকিব। কোটি কোটি চৰকাৰী ধন খৰাচ কৰি ৰাজ্যত 1 জুলাইৰ পৰা 7 জুলাইলৈ পৰিৱেশ সুৰক্ষাৰ নামত চলিছে বন মহোৎসৱ। বন মহোৎসৱ উদযাপনৰ সময়তে চৰকাৰী কৰত চলিল ৰাজধানীৰ বিশাল বৃক্ষত। আকৌ কওঁ, গছ থাকিলেহে থাকিম আমি, গছ থাকিলেহে থাকিব সভ্যতা। কেনেধৰণৰ চৰকাৰৰ এয়া নীতি! আগফালে মাৰদাং, পিছফালে ধুবাং বাং নীতিৰে এতিয়া চলিছে অসমৰ বিজেপি চৰকাৰ। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱৰ সৈতে হেমন্ত বেজ, প্ৰাগ নিউজ, গুৱাহাটী।